Good morning friends, welcome to my YouTube channel English Dictionary. I start up here your dish word dosar. Nirasamis means bheti upodhokon. Next is a dos. Yar ortho hoise nolor mukheri gat humua pani dhar petor bhitule pani humabo pora joton. Do. Yar ortho hoise pani di muhari kora ata guri loda kesa mithoi kumol hop hopia. Next is a douti. Yar ortho hoise hahial boli tonogyal. Door. Ya ortho hoise guar jedi rikkho kothur. Dous. Yar ortho hoise pani juburiya jubura kha. Dog. Ya ortho hoise koposorai eta moromor mat parosorai hoja khuk. Hanto sthir jur jati nuzukwak juka durburik bolkor jura loga khas kua khas kati jura hua. Darizar, ইয়ার অর্থ হইছে বিটি ভগিনী বিধবা রাজমাও বিধবা রানী ডাউটি ইয়ার অর্থ হইছে পিন্ধা উরাত লাগবা নহুয়া তিরুতা লেটেরা লাগবা নহুয়া ডাওয়েল ইয়ার অর্থ হইছে লুবা কাঠর হাল হাল মার পাটি মার নেক্সট আইছে ডাওয়ার স্টি ধন যৌতুক মুহারানা নেক্সট আইছে ডাউন ইয়ার অর্থ হইছে সরাই ঘাই পাখির তলর কোমল পাখি কোনো কোনো গছৰ গুটিৰ ওপৰে থকা নোমৰ দৰে হুং গছ গছনি নোহোৱা ঘাঁহ থকা পৰ্বতীয় ঠাই সাগৰৰ দাঁতিৰ বলুকা মাছত ডাউন ইয়াৰ অৰ্থ হৈছে তললৈ মাটিত নামলৈ কামলৈ তলমুখে তলত নামত চাপৰলৈ তললৈ নামি আ কাটি পেলা মাৰ মাৰি পেলা আঁঠু কাঢ়ি পৰ হতাশ মন মৰা বিমৰ্ষ পতন ধ্বংস নেকনিকিয়া বৰষুণ ধ্বংস অৱনতি পতন আওগুৰিয়া এচলীয়া সলনীয়া নেকনিকিয়া বৰষুণ ধাৰাষাৰ বৃষ্টি সম্পূৰ্ণৰূপে নিচিকৈ খোলা সৰল সম্পূৰ্ণ একেবাৰে দলপ মহলাত দলপ থাক লৈ ভটিয়াই ভটিয়নী ফালে নামনি ফালে ভাটিমুখে যোৱা ৰেল বা জাহাজ পদদলিত খচকা খোৱা তলমুখে তলফাললৈ নামনি ফাললৈ অধুমুখে সোধাই দে থৈ দে মাৰ মাৰি লুটি খুৱাই পেলা দুদিনত পৰ ডাউৰী ইয়াৰ অৰ্থ হৈছে যৌতুক স্তিধন ডক্সলজি ইয়াৰ অৰ্থ হৈছে স্তুত স্তুতি গান ভজন ডক্সি বেচা স্ত্ৰী মটৰী ডজ ইয়াৰ অৰ্থ হৈছে কলমটীয়া কলা ঘুমটিয়ে ধৰ কলা ঘুমটি কলা ঘুমটীয়া টোপনিয়াই কালকটা ডজন ইয়াৰ অৰ্থ হৈছে এক ডজন বাৰটা বাৰটা তেৰটা নেক্সট হৈছে ড্ৰে বেচা নতিনী মটীয়া বৰণ মটীয়া বৰণৰ পশমী বা নোমৰ কাপোৰ ড্ৰেবল ইয়াৰ অৰ্থ হৈছে বোকা লুটুৰি পুতুৰি কৰ বোকাত লেটিয়া বোকা লগা ড্ৰে ডেকমে ইয়াৰ অৰ্থ হৈছে গ্ৰীচ দেশৰ মুদ্ৰা আজিলৈ ভিডিঅ'টো সিমানতে সামৰণি মাৰিছোঁ অহাখন আপোনালোকৰ লগৰ প্ৰতিশ্ৰুতিৰে এইখিনি দেখোঁ যিসকলোকে মোৰ এই ভিডিঅ'সমূহ চাইছে তেওঁলোকে যদি লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যদি ছাবস্ক্ৰাইব কৰি মোৰ এই ভিডিঅ'সমূহ আগবঢ়াই যেন সহায় কৰে ধন্যবাদ